আপোনালোকক পূৰ্বতে মোৰ চেনেলটোৰ ভিডিঅ'ত দেখুৱাইছিলোঁ আমাৰ এই পুখুৰীটো। আৰু এই পুখুৰীটোত আমি প্ৰায় 10 যুৱকে লগ লাগি মাছ মেলিছিলোঁ, বিভিন্ন ধৰণৰ মাছ। আৰু আজি তাকে আজি পুৱা মাছ মাৰিবলৈ বুলি ওলাই গ'লোঁ আৰু ইয়াৰ কিছুমান দৃশ্য আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। এখন বৃহৎ জাল লৈ দাদাকেইজনমানে আমাক সহায় কৰিবৰ কাৰণে আহিলে আৰু তেওঁলোকৰ প্ৰচেষ্টাতেই আমি চন্দা মাছ, বাহু মাছ ইত্যাদি বিভিন্ন মাছ ধৰিবলৈ বা পাবলৈ সক্ষম হ'লোঁ। চন্দা মাছখিনি এই 4 মাহত সিমান বাঢ়া নাই, ডাঙৰ হোৱা নাই, গতিকে আমি পুনৰ সিহঁতক মেলি দিলোঁ আৰু কিছু পৰিমাণে আমি চন্দা মাছ বিক্ৰী কৰিলোঁ। আৰু বাকী বাহু আৰু এই সৰু সৰু পুঠি, দৰিকণা ইত্যাদি মোৱা মাছ যিসমূহ আছে সেইখিনি আমি বিক্ৰী কৰিবলৈ আজি বজাৰলৈ উলিয়াই লৈ গ'লোঁ আৰু গ্ৰাহকৰ যথেষ্ট এক ভাল সঁহাৰি পালোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ঋতুপৰ্ণ ভূঞা, মোৰ হানমিহলি ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি যিহেতু কেইমাহমান পূৰ্বে যিটো পুখুৰীত মাছ মেলিছিলোঁ আৰু সেই মাছ মেলা পুখুৰীটোত আজি মাছ মাৰিবৰ কাৰণে মানুহ মতা হৈছে আৰু আমিও আহিছোঁ, লগতে আৰু মানে এতিয়াও মাৰি আছে মাছ। গতিকে বেছি কথা পাতি নাথাকোঁ, আপোনালোকক ইয়াৰ আজিৰ আমাৰ মাছবোৰনো কিমান ডাঙৰ হ'ল এই 4 মাহত আৰু বিক্ৰীৰ কাৰণে আমি ব্যৱস্থা কৰা হৈছে। এয়া পুৱা 7 বজাৰ দৃশ্য আৰু 7 বজাৰ লগে লগে চাওক, আমাৰ যিকেইজনক আমি মাছ মাৰি দিবৰ কাৰণে মাতিছিলোঁ তেওঁলোকৰ উপৰি গ্ৰাহকৰ ভিৰ চাওক, বা চাবৰ কাৰণে যিসকল লোকে ভিৰ কৰিছে সেয়া আপোনালোকে মন কৰক। আচলতে উৎসুকতা থাকে প্ৰত্যেকৰে, চাওঁ চাওঁ লাগে। এইফালে বহল হোৱা মানুহটো এই নোৱাৰিব আৰু গামলা বাল্টিং দে না, বাল্টিং ডাঙৰ বাল্টিং লাগি নাই দাম সব রোগ সন্দেহ আছে বেলে মাছ নাই। মন চুব নালাগে, খালি ডাঙৰটো ওলাই দিবলৈ কৈছে কিনে মাছ মাৰি থকা হৈছে, সেইকাৰণে ব্যস্ততাৰ কাৰণে কথা পাতিব পৰা নাই আপোনালোকক। ভিডিঅ'খিনি যিহেতু দেখুৱাই আছোঁ আৰু ৰাতিপুৱাই আমি মাৰিছোঁ কিছু মাছ, এতিয়া বজাৰত বিক্ৰী কৰিবৰ কাৰণে পঠিয়াই দিয়া হৈছে। উল্লেখ কৰা ধৰণেৰে প্ৰথম জালটো যিখিনি মৰা হ'ল, যিখিনি মাছ আমি পালোঁ সেইখিনি বজাৰলৈ ইতিমধ্যে পঠিয়াই দিয়া হ'ল। আৰু চন্দা মাছবোৰ বেছি ডাঙৰ হোৱা নাই কাৰণে আমি পুখুৰীত পুনৰ মেলি দিলোঁ আৰু মাঘ বিহুৰ সময়ত আমি পুনৰ জাল মাৰিম আৰু সেই মাছখিনি বিক্ৰীৰ কাৰণে ব্যৱস্থা কৰিম। আমি প্ৰায় 30-40 কেজিমান মাছ আজি ধৰিলোঁ আৰু আমাৰ লগৰ 3 গৈ বাহু মাছকে আদি কৰি চন্দা মাছ অলপ আৰু সৰু মাছ বজাৰত বিক্ৰী কৰিলে আৰু আমি পুখুৰীৰ পাৰতো
বহুখিনি মাছ বিক্ৰী কৰিলোঁ আৰু গ্ৰাহকৰ আমাৰ পুখুৰীৰ পাৰতো গ্ৰাহকৰ ভিৰ, সেয়া চাওক। ইয়াৰ মাজতে বহুতে মাছ ল'লে আৰু বহুতে আমাৰ মাছ মৰাৰ যি সুন্দৰ দৃশ্য সেয়াও উপভোগ কৰিলে। লগতে এটা কথা ক'ব বিচাৰিম যে এই মাছ পালন আমি এই পুখুৰীটোত পালন কৰি এটা কথা অনুমান কৰিছোঁ যে যিকোনো ব্যৱসায় ভালদৰে কৰিলে বা যিকোনো বস্তু পালন ভালদৰে যদি আমি পালন কৰোঁ নিশ্চয় উপকৃত হ'ব পাৰিম। আৰু যিসকলে নিবনুৱা বুলি শংকাত ভোগে তেওঁলোককো এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিবৰ বাবে আহ্বান জনাইছোঁ। ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ, গতিকে কেনে পালে নিশ্চয় জনাব আৰু যদি ভাল পালে নিশ্চয় শ্বেয়াৰ কৰি দিব। আৰু যিসকল নতুন দৰ্শক অনুগ্ৰহ কৰি হানমিহলি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় আই অসম।